Hello guys, welcome back to my YouTube channel Kongos Motor Vlog. Aji bike dukhon dekhise ekhon R15 V3 aru ekhon hoise NS-200 aru ei dukhonor majot moi eta race korim race mane kun khonor power mane beshi hetu mane dekhabole chesta korim aru ekhale ase 155 cc V3 aru ekhale ase NS-200 200 cc aru ekhale ase 19 bsp aru ekhale ase 24 bsp Bajaj Pulsar NS-200 ro আৰু এই দুখনৰ ডিমান্ড থাকে মানে বাইক দুখন মানে ৰেস কৰিবলৈ বহুত চাব খোজে যে NS-200 আৰু V3 অনলিষ্ট কৰা ভিডিও চাবলৈ খোজে সো মই এই কাৰণে এই ভিডিওটো আজি তোমালোকৰ মাজলৈ আগবা আনিছো আৰু ভিডিওটো হেকলৈ চাই থাকিব বন্ধুসকল আৰু এই হল ফ্ৰেন্ডলি ৰেস কৰিম ভিডিওটো হেকলৈ এতিয়া বনি থাকিব বন্ধুসকল এতিয়া লগ পাম মটৰ ব্লগিংত হৈ গ'ল শুরু এফালে V3 আহি আছে NS-200 এক্সেলারেশ্যন পৰা মজা হয় মই সেইটো দুটা অকণমান আগত যাবলৈ দিওঁ তাৰপিছতে ভিটি থাকি আহিলে সেইটো দুটা ডাবল আছে মই অকলে ৰাস্তাটো অকল ছিংগল ৰাস্তা হয় সেইকাৰণে মানে অকণমান অসুবিধা হয় ৰেষ্ট কৰিবলৈ ভিডিখন চাওঁ ভিডি থাকি আহিলে বহুত পাছত থাকি আহিলে ভিডি অলপ আগৰ পৰা আৰু দবাব লাগিব ভিডি থাকি আহিলে এইখন পুৰা দি গৈছে ই অ' মাই গড ৰাস্তাটোত অকণমান গাড়ীৰ কাৰণে অকণমান শ্ল' হ'ব দিবলগীয়া হয় মানে ভিটি অলপ আগত যাব দিছে এবাৰ মোৰ পাৱাৰ চাৱাৰ ইয়াতেতো ডাবল আছে ন থাকি আহিলে এখন এশ চৈধ্য ইয়াতে ডাবল আছে 155 cc ডাবল আছে ন সেইকাৰণে মোৰো অকণমান ফাইদাটো হৈছে বেছিকৈ আৰু এইফালে 200 cc এইফালে হ'ল 155 cc পিছফালে ভিডিখন চাম ভিডি এইখন থাকি আহিলে বহুত দূৰত থাকি আহিলে এবাৰ NS-200 ডাবল লোড দিম আৰু ভিডিখনত ছিংগল লোড দিম তাৰপিছত ৰেষ্ট কৰিম থাকি আহিলে কিমান গ'লটো কিমান গ'ল তোৰ স্পীড কিমান গ'ল স্পীডটো কিমান 112 110 মই একেবাৰে 125 স্পীড অঁ ডাবল হৈ গৈছে যে অঁ এবাৰ এবাৰ ভিটিখনৰ ডাবল লোডটো নিদিওঁ মানে দিৱনক মূলত উঠালাম তাৰপিছত এইডোখৰ পৰা ষ্টাৰ্ট কৰোঁ এবাৰ তই হৰণ দে তিনিটা ৰ বল মোৰ NS-200 ডাবল আৰু এইফালে ভিটিখন ছিংগল হৈ গ'ল গাড়ী অহা কাৰণে আপোনাৰ শ্ল' কৰিবলগীয়া আছে মানে বল এখন ভিটি বিট হৈ গৈছে মোৰ 13 হৈছে ভিটি বিট হৈ গৈছে বহুত পিছত থাকি আহিলে সি ছিংগুল আছে আৰু মই ডাবুল টাৰ্ণিংটোত অকণমান শ্ল' কৰিছোঁ
যিখন বিটি গান চাওঁ তোমাৰ আছে লাগি আহিলে এইখন বিটি মোক এতিয়া বিট কৰি গৈছে মই অলপ শ্ল' কৰিলোঁ এতিয়া মই ডাবল আছোঁ মানে সেই আগত অকণমান টাৰ্ণিংকেইটা আছে ন সেইকাৰণে অকণমান শ্ল' কৰিবলগীয়া আছে ৱাই বেয়া দিলে বা বেয়াৰি গৈছে মানে এইখন বি টি বিট হৈ যাব এতিয়া মই এতিয়া আগত যাম এটা ফাইনেল ৰিজাল্ট পাই গ'ল যে NS-200 উইনাৰ হৈ গ'ল এবাৰ এই দলঙলৈকে অকণমান আমি স্ক্ৰিনটো দিছিলোঁ মানে আৰু এইডোখৰে ৰেচটো খতম কৰি দিম মোৰ 128 হাইষ্ট এতিয়া 129.30 ৰিজাল্ট পাই গ'ল যে NS-200 উইনাৰ হৈ গ'ল BS4 আৰু এইফালে V3খন আছে পিছফালে এইখন হ'ল V3 তোৰ কিমান গ'ল 135 মোৰ 125 125 এতিয়া লাষ্টতো 130 উঠিছিলেহে ইফালতে হৈ গ'ল আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব চেনেলটোত নতুনকৈ আহিলে ছাবস্ক্ৰাইব কৰিব বন্ধুসকল আৰু মানে এই ৰাস্তাটো অকণমান অসুবিধা হোৱাৰ কাৰণে ৰেচটো ইমান ভালকৈ প্ৰপাৰলি কৰিবলৈ নোৱাৰিলোঁ আৰু যিমান পাৰে চেষ্টা কৰিম ভালকৈ ৰেচ কৰিবলৈ আৰু এদিন ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰি দিব আৰু চেনেলটোত নতুনকৈ আহিলে ছাবস্ক্ৰাইব কৰি দিব বন্ধুসকল আৰু আজিলৈ সিমানতে